Good morning, Pari. কি কৰিছা? চাউল হা? চৰাইক চাউল দিছা? আহিছেনে চৰাই? আৰু পৰহি আহিছে অলপতে পাছত আহিলে অ' মানুহ দেখিলে বেছি নহয় আচ্ছা আচ্ছা যেতিয়া আহিব তেতিয়া দিবা এই ৰাস্তাত গৈ দিয়াগে যা ৰাস্তাত তাহাঁতি খায় ইয়াতে আছোঁ কাম মানুহ কাম কৰি আছে কি কাম কৰি আছে বা আচ্ছা হ'ব দিয়া এইবাৰটো এটা বস্তু বিচাৰিবলৈ মই এই মোৰ এইটো খুলিছিলোঁ ইয়াতে মোৰ অদৰকাৰী কিছুমান মানে বস্তু সোমাই আছে চোৱা না মানে কি কওঁ আৰু ক'ত জমা কৰি থোৱা আৰু এইটো শুই থাকিলে তাৰ ওপৰত মই এতিয়া শ্বৰ্ট কৰি দিওঁ দেই কিছুমান লগাবোৰ থওঁ কামেই বহাই ল'লোঁ নিজৰ ৰাতিপুৱাটো গুড মৰ্ণিং ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আমাৰ সকলোৰে ভাল আৰু আমাৰো ভালেই আৰু আজি শাৰী চাৰী পিন্ধি ক'তো নাযাওঁ একচুৱেলি কি হৈছে আজি সেই যে শাৰীবিলাক চাফা কৰি আছিলোঁ তেতিয়া মানে এইখন শাৰী পালোঁ বহুত বেছি পুৰণা শাৰী এখন আৰু এই কালাৰটোতো মোৰ বহুত ভাল লাগে প্লাছ এই শাৰীখনৰ লগত মোৰ এটা বহুত ডাঙৰ ইম'শ্যনছ আছে মানে ইম'শ্যন আছে এটা এইটো মোৰ হাজবেণ্ডে বিয়াৰ আগত মোক গিফ্ট দিছিলে এইখন শাৰী চ' তেতিয়াৰ পৰা সাঁচি থৈছোঁ আজি পালোঁ নহয় পাই পেলাই বোলো নাই কিবা এটা কৰিব লাগে চ' ৰীল এটা বনালোঁ ইনষ্টাগ্ৰামৰ কাৰণে চাব নাপাহৰিব বাকী বহুত দেৰি হ'ল এতিয়া বুটিকলৈ যাওঁ এইবিলাক খোলোঁ মানে বেলেগ কাপোৰ পিন্ধি যাওঁ বাকী ব্লগটো এবাৰ ষ্টাৰ্ট কৰিছোঁ চাই থাকিব ব্লগটো চ' এইখন হয় শাৰী ব্লাউজটোতো মোলৈ এতিয়া নহয় বাৰু কিন্তু এই শাৰীখন মোৰ বহুত বেছিয়ে ভাল লাগে মানে দিয়া পাৰি দিয়া মই যাওঁ বাই ভালকৈ থাকিবা কি হ'ল বাই কিমান আচ্ছা তো মই লৈছোঁ যাবলৈ এতিয়া 11:30 বাজিলে দেৰিয়ে হৈ গ'ল আজি তাৰপিছতে তাৰপিছতে কি কয় বতৰটো ৰাতিপুৱাৰ পৰা মানে ৰ'দে ওলাই আছিলে এতিয়া আকৌ দিছে বৰষুণ বেছি পানী সোমাই গ'ল মামা এইটোত শুকাই যাব দিয়া নিজে নিজে অঁ আচ্ছা ঠিক আছে মই গৈছোঁ হা পখো মই যাওঁ বাই ছাতি নিব লাগিব নেকি হ'ব ৰ'বা মামা একো নাই শুকাই যাব পুৰা খবৰ আছে বাই হা চ' কি কয় বাহিৰৰ বতৰটো দেখাব বিচাৰিছোঁ এই মাত্ৰ ৰ'দ দি আছিলে আৰু এই মাত্ৰ এয়া ইউহি বাৰছ কালি ঘাটা বাৰছে কৰিলোঁ যে বাৰচিবলৈ লাগি গ'ল নেকি যাওঁ আজি কাম কৰি অলপ ভালেই লাগিব বাৰু বৰষুণৰ বতৰত ছাতিটো মাৰি লওঁ বৰষুণ ঢেৰেকনি মাৰিছে গাড়ীলৈকে যাবলৈকে ছাতি মেলিব লগা হৈছে চ' ঘৰৰ পৰা ওলাওঁতে ইমান বৰষুণ দিয়া নাছিলে জাষ্ট গলিৰ পৰা ওলাইছোঁ আৰু বৰষুণ যাক ইমান জোৰছে বাঢ়ি গ'ল আৰু ৰাস্তাই ৰাস্তাই দেখিছোঁ গছৰ ডাল চালো পৰি আছে মোৰ অলপমান মানে ভয়ো লাগিছে গাড়ীৰ ওপৰত মানে গছৰ ডাল পৰি গ'লে অলপ দিগদাৰী যে তেনেকৈ গ'লোগৈ আৰু চ' বুটিকত অলপ সময় কাম কৰিব পালোঁহে মানে পিংকিয়ে ফোন কৰিছে বাইদেউ পক্ষী পাৰি কিবা কাজিয়া কৰি আছে আপুনি জল্দি আহক কিবা লাগিলে এতিয়া যাওঁ ঘৰ আৰু লাঞ্চ চাঞ্চ কৰি পেলাই অলপ ছেটেল কৰি তাৰপিছত আকৌ আহিম দিয়া চ' আহি চিধা টাউনশ্বিপৰ এইটো কৰ্ণাৰ পালোঁহি এইবিলাক কোৱাৰ্টাৰ দেখিছে এইবিলাক ভাঙি আছে আচলতে এইবিলাক আৰু এই ৰাগেশ্বৰী কোৱাৰ্টাৰ হয় বিৰাটেই সৰু ঠেকঠুক কোৱাৰ্টাৰ মানে এতিয়া ভাঙি পেলাই জানো কি বনায় ইয়াতে আকৌ চন্দ্ৰকোষ এইবিলাক ফ্লেট আছে মানে ইয়াতে আহিছোঁ মই কাষ্টমাৰ এগৰাকী ঘৰত কিবা বস্তু মানে অৰ্ডাৰ আছে মই তাৰমানে কি হয় টাউনশ্বিপৰ যিবিলাক কাষ্টমাৰ যাব নোৱাৰে যে মই এনেকৈ ঘৰৰ পৰাই মানে হোম ছাৰ্ভিচ টাইপৰো দি থাকোঁ মাজে মাজে আৰু যিবিলাক মোৰ চিনাকি চ' সেয়া কিবা এটা লৈ পেলাই এতিয়া ফটাফট যাওঁ আৰু ঘৰ আহি দেখিছোঁ গোটেই বিচনা ইফাল সিফাল খং পাৰি মানে কাজিয়া লাগিলে পক্ষীৰ লগত
চ' আকৌ তাইক ছেটেল কৰি বিচনা চিচনা ঠিক কৰি মই বোলো তাইক ভাতটো খুৱাই দিওঁ ভাত চাত একোৱে খোৱা নাছিলে পক্ষী অৱশ্যে খালে চ' তাইক মানে তেনেকৈ কৰি অকণমান মৰম চৰম কৰি ছেটেল কৰি মানে তাৰপিছতহে কৰিব লগা হ'ল মানে মোৰো একদম মানে ভাগৰ লাগি গৈছে তথাপি উপায় নাই আৰু বাচ্ছা কেতিয়াবা এনেকুৱা নকৰে বাট কেতিয়াবা এনেকুৱা কৰিও তাহাঁতে চ' ইহঁতক ছেটেল কৰি কি হ'ল মানে ছুটি একো নহয় আৰু মই ঠিক কৰি দিম সিহঁতক কিবা কৰি ছেটেল কৰি পেলাই এতিয়া কৰি আৰ্ট ক্লাছত থ'ব যাব ওলাইছে আৰু ময়ো গুচি যামগৈ আৰু বহুত ঠিক একেবাৰে তুমি কিমান ভাল কাম কৰিছা ৰাতিপুৱা ন চাউল দি ধুনীয়াকৈ খাইছে ইহঁতক পানীও দি থকা দেই মানুহ এটা ডাঙৰ বাতি এটাত পানী দি থ'লে সিহঁতে পানীও খায় এতিয়া যে ৰ'দ হৈছে ভয় নাই খোৱা ধুনীয়াকৈ খাইছে তুমি এটা কাম কৰা নাই মানে চেণ্ডেলটো পিন্ধিবা ক'ত খালা এইটোতো ঠিক কৰি অঁ এইটো ইয়াত থোৱাচোন মই ঠিক কৰি দিম এতিয়া ধুনীয়াকৈ খাইছে ন মামা যোৱা ভালকৈ কৰিবা দেই নিজে গুচি যাবা লাহে লাহে হ'ব নাই অঁ গুড গাৰ্ল গৈ পাই মোক ফোন কৰ অঁ পুৰবী আণ্টিক কৈ দিবা মোক ফোন কৰি দিবলৈ তুমি ওলাওঁতে দেই অঁ বাই দোকানত কাম কৰি আছোঁ আৰু শুনি আছোঁ তাৰপিছত মোৰ ইমানেই বেয়া তাৰপিছতে কি কয় মোৰ এজন ছাবস্ক্ৰাইবাৰ আছে মিঠু আছে বা আজি সোমাম দোকানত মই ৰশ্মিক কৈছোঁ চোৱাচোন ৰশ্মি আজি মোৰ শুনিয়াটো ইমানেই বেয়া তাই কৈছে ফোনিয়াই লওক চিলিলি ফোনিয়াই লওক চলিকেনি এতিয়া ফোনিয়াব লৈছে আজিলৈ যাবলৈ ওলালোঁ আৰু এইফালে চাওক আমাৰ ৰেষ্টুৰেণ্টৰ মানে আজি চাইনবোৰ্ডখন লগাইছে চেফ্ৰন গাৰ্ডেন আৰু ওপৰতো সিহঁতৰ আজি চাইনবোৰ্ডৰ কাম চলি আছে পূৰা লাহে লাহেকৈ মানে কমপ্লেক্সটো এতিয়া অলপমান মানে ভাল দেখা হৈছে ইয়াতে লগাব চাগে সিহঁতে চাইনবোৰ্ডটো আৰু বাহিৰত বৰষুণ চিপ চিপকৈ দিয়ে আছে যাওঁ আৰু এতিয়া ঘৰলৈ ঘৰ আহি পালোঁ আৰু এইয়া আমাৰ পৰী কেনেকুৱা গ'ল আজি আৰ্ট ক্লাছ বহুত ভাল আৰু এক্সামটো হ'ব নহয় জুলাইত ন মেমে কৈছে অঁ তাৰ কাৰণে প্ৰেক্টিচ কৰিব লাগিব ন হোমৱৰ্কো দিছে নি কৰিবা আকৌ আমাৰ পাৰি মানে আমাৰ এইটো ৰুমত থাকে পাৰ্মানেণ্টলি হয়নে আৰু পক্ষী থাকে এইটো ৰুমত আৰু পক্ষী আজিকালি ব্লগত ওলাই ভাল নাপায় একদমেই মোক মানাই কৰে যে মোক ব্লগত নল'বা বাকী দেউতাকে সিহঁতক আহি স্নেক্স দি থৈ গ'ল আৰু প্লেট এনেকৈ থৈ গৈছে চ' এইবোৰ মই মানে আহি আৰু ৰৈ থাকিবলৈ সময় নাই আৰু চব সামৰি মেলি এইবিলাক চব ডিছৱাছত ভৰাম আৰু প্লাছ মোৰ কথকৰ ক্লাছটো এনে আধা প্ৰেক্টিছ কৰিলোঁ এতিয়া আধা প্ৰেক্টিছ কৰিব আছে তাৰ আগতে একাপ লাল চাহ খাই লওঁ চব কৰি মেলিহে মই ফ্ৰেছ হ'মগৈ আৰু মানে আৰু পক্ষী থাকে এইটো ৰুমত পাৰ্মানেণ্টলি মানে এতিয়া আৰু গৰম বন্ধ চলিছেতো চ' দিনত কিবা কিবি থাকিলে কৰে আদাৰৱাইজ সেনেকৈ ৰুমতেই থাকে আৰু ব্লগত একদমেই নাই কি যে আৰু চ' এতিয়া মই ফটাফট চাহ খাই কি কয় কথকৰ ক্লাছটো কৰি লওঁ অ'কে কথকৰ ক্লাছটো কৰা আগতে মই বোলে আপোনালোকক কথা পাতিলোঁ আৰু চাওক মোক টকলা টাইপত লাগিছে উপায় নাই চুলিখিনি মানে ঘামি জামি ইমানেই চিপকু হৈ গৈছে নহয় ডেইলি শ্বেম্পু কৰিবই লাগে এতিয়া আকৌ মই গা ধুম যেতিয়া শ্বেম্পু কৰিম আৰু বাকী আজি মোক লগ কৰিবৰ কাৰণে ফাইনেলি মিঠু আহিছে মোৰ মানে একদম ৰেগুলাৰ ছাবস্ক্ৰাইবাৰ আৰু ৰেগুলাৰ মোৰ ভিডিঅ' চাই মিঠুৱে কমেণ্টটো কৰি থাকে অল দ্য টাইম তাৰপিছত মানে সদায় প্ৰত্যেকটো ভিডিঅ'তে কমেণ্ট কৰে আৰু কমেণ্ট মানে এনকাৰেজমেণ্ট মোৰ কাৰণে আৰু আহিছে আজি সি মোক বহুত দিনৰ পৰা কৈ আছিলে বা আহিম মই আপোনাৰ দোকানত কিন্তু আহিবলৈ মিলাব পৰা নাছিলে চ' আজি ফাইনেলি আহিলে মোৰ ভাল লাগিলে বিৰাট ভাল লাগিলে মই কৈছোঁ ব্লগত লওঁ সি কৈছে না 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 ব্লগত নাহে চ' জবৰদস্তিটো মই কাৰো লগত নকৰোঁ বাৰু সেইটো কাৰণে তাৰপিছতে সেয়া হ'ল আৰু নেক্সট আৰু এজন মোৰ ছাবস্ক্ৰাইবাৰ আছে যোনজন যে মোক লগ কৰিব আহিছিলে মেক শইকীয়া মানে তোমাৰ মই এটা মেছেজ পালোঁ যে NRLত এপইণ্টমেণ্ট হ'ল নেকি কিন্তু মেছেজটো মই খুলিব পৰা নাই কংগ্ৰেচুলেশ্যনছো দিব পৰা নাই মই কৈছোঁ ভিডিঅ' থ্ৰু দিয়ে দি দিওঁ নাজানো মেছেজটো বা মানে কমেণ্টটো কি হৈছে চ' কংগ্ৰেচুলেশ্যনছ আই এম ছ' হেপী ফৰ ইউ জইন কৰিবা জইন কৰি ইয়াতে থাকিবা তেন্তে লগ কৰিবলৈ আহি থাকিবা বিৰাট ভাল লাগে মানে
কোনোবা নিজৰ কেৰিয়াৰত বা জবত আগবাঢ়ি গ'লে মানে মোৰ বিৰাট বেছি ভাল লাগে বাট নাজানো কমেণ্টটো কি হৈছে মই না কমেণ্টটো খুলিব পাৰিছোঁ না মানে ৰিপ্লাই দিব পাৰিছোঁ সেইটো কাৰণে চ' মই ভাবিছোঁ ভিডিঅ'তে কৰি দিওঁ চ' মানে ব্লগটো এণ্ড কৰা টাইমত ন এইবোৰ চব মই কথা কেতিয়াবা পাহৰি যাওঁ মই বোলো কৈ লওঁ তাৰপিছত চাহ খাওঁ তাৰপিছত কথা ক্লাছ কৰোঁ আৰু আজি মোৰ ফ্ৰেণ্ড এজনীও আহিম বুলি কৈছে ঘৰত চাওঁ তাই আহেনে নাহে বাকী সেয়া আৰু ব্লগ কৰি থাকিম চাই থাকিব ব্লগটো মোৰ কাইণ্ড অফ লাল চাহ ফিনিছ আৰু ইহঁত দুজনী দিনত ইমানেই কাজিয়া লাগিলে মানে মই দুপৰীয়া আহি একদম মানে যুদ্ধ ভাঙিবলগীয়া হ'ল আৰু এতিয়া দুইজনী সেইটো ৰুমত সোমাই গেম খেলি আছে ল'ৰা ছোৱালীৰ মানে মুড প্ৰেডিক্ট কৰিব নোৱাৰি চ' মোৰে মোবাইলটো লৈ পেলাই তাই গেম খেলি আছে মই বোলো ঠিক আছে গেমটো খেলি লোৱা তাৰপিছতে কি কয় মই তেতিয়ালৈকে কিচেনটো সামৰি লওঁ সামৰা মানে কি আৰু ভাতটো পাতিব আছে আৰু বাকী পিংকিয়ে বনাই থৈ গৈছে আৰু কিবা কিবি বনাব আছে যদি চাওঁ তাৰপিছত এয়া কিচেনটো সামৰি তাৰপিছতহে মই যাম আৰু নিজৰ কথা ক্লাছ কৰিবলৈ কাৰণ মোবাইলটো লৈ লোৱাৰ পিছত আৰু কৰিব নোৱাৰি মোবাইলটোহে আছে মোৰ ক্লাছটো চ' কৈছোঁ যিমান দেৰি এতিয়া খেলি লোৱা মই কিচেনটো দেৰিলৈকে কিচেনৰ কাম কৰি লওঁ What you guys doing? Bubble. You're playing bubbles. Wow. তো এতিয়া ৰাতি 11টা বাজিব মই গা চা একো ধোৱাই নাই মই এনেকৈ আছোঁ কি কয় পলি আহিলে মোৰ ফ্ৰেণ্ড তাইৰ লগত বহিলোঁ তাই গ'লগৈ অৱশ্যে কিন্তু ইহঁতে আছে পৰীৰ ফ্ৰেণ্ড আৰু এইফালে সেইটো ৰুমত পক্ষী আৰু এঞ্জেল আছে ভাত চাত আমি একো খোৱাই নাই ইয়াতে সামৰি লওঁ ব্লগ এণ্ড কৰোঁ ময়ো গা ধোগৈ একদম বহুত দেৰি হৈ গৈছে আজি জমচুৰে কাইলৈ অৱশ্যে হাজবেণ্ডৰ অফিচো নাইতো নাপাহৰিব পাৰিম না